Hey guys, Assalamu alaikum, Namaskar, welcome back to my YouTube channel. আপোনালোকৰ সকলোকে মোৰ YouTube channel স্বাগতম জনাইছো. So guys, আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহি গলো আৰু লাষ্টৰ ভিডিওটো আপোনালোকে বহুত মৰম দিছে তাৰ কাৰণে বহুত ধন্যবাদ আৰু বহুতে ভিডিও চাই মোক ইনষ্টাগ্ৰামত ইমান ধুনীয়া শুভেচ্ছা দিছে তাৰ কাৰণে মই বহুতেই সুখী যে আপোনালোকে ইউটিউবত ভিডিও চাই ইনষ্টাগ্ৰামত আহিছে আজিৰ ভিডিওটো আপোনালোকে আৰম্ভণিতে চাই গম পাইছে যে আজিৰ ভিডিওটো কিহৰ ৰিলেটেড হ'ব নিশ্চয় ঠিকে ভাবিছে মই যি মোৰ ইন লজ ঘৰৰ পৰা মই গিফ্ট পাইছিলোঁ সেইবোৰ গিফ্ট আনবক্সিং কৰিম লগতে যিবোৰ তেওঁলোকৰ ঘৰৰ পৰা মিঠাই কেক ড্ৰাই ফ্ৰুটছ এইবোৰ আহিছিলে গোটেইবোৰ আপোনালোকক অলপ দেখুৱাই দিছোঁ আহক তেনেহ'লে আজিৰ এই ভিডিওটো আমি আৰম্ভ কৰোঁ Waste another day, eyes on my display ফাৰ্ষ্টত ভাবিছোঁ কেক কাটিং কৰি লওঁ তাৰ পাছত আনবক্সিং কৰিম এতিয়া বলক কেক কাট কৰোঁ কেকটো আপোনালোকক মই ভালদৰে দেখুৱাই দিছোঁ সঁচাই কেকটো বহুতেই ধুনীয়া আছিলে কাটিবলৈ মন যোৱা নাই কিন্তু থবতো নোৱাৰি সেইবাবে কাটিলোঁ আৰু কিন্তু বহুতেই টেষ্টি আছিলে কেক আপোনালোকে চাব পাৰিছে যে আমাৰ ঘৰত ঢেৰ মানুহ আৰু আমাৰ ঘৰত যেতিয়াই কিবা এটা হয় আবাই অকলে এনজয় নকৰে সকলোকে মানে লৈ এনজয় কৰে সেইটো বেছি ডাবল ফূৰ্তি লাগে তো সেইটো কাৰণে গোটেইবোৰ আমি একেলগে এনজয় কৰিছোঁ আৰু মোক কি উইচ কৰিছে আপোনালোকে শুনিব মোৰ হাঁহিও উঠিছে এতিয়া বলক সোনকালে ভাত খাব ইয়াৰ লগত ৰঙা এতিয়া বলক গিফ্ট আনবক্সিং কৰোঁ যিহেতু কেকৰ প্ৰচেছ কমপ্লিট হৈ গ'ল এতিয়া এইখিনি কৰোঁ বলক
ভাবিছি ভাঙিব ন ভাঙিব গোটেইবোৰ গিফ্ট খোলা হৈ গ'ল আমাৰ আৰু সঁচাই গিফ্টবোৰ বিৰাটেই ধুনীয়া আছিলে সকলোকে বহুত বহুত ধন্যবাদ যে মোক ইমান ধুনীয়া ধুনীয়া গিফ্ট কৰিলে আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আজিৰ এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু আগৰ ভিডিঅ'ত যেনেকৈ মৰম দিছে ঠিক সেনেকৈ মৰম এইটো ভিডিঅ'টো দিব এতিয়াৰ পৰা সদায় ভিডিঅ' আনিবলৈ মই চেষ্টা কৰিম আৰু যিসকলে মোৰ ভিডিঅ'টো নতুন চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব যিহেতু এইটো একেবাৰে বিনামূলীয়া হয় আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব একেবাৰে নাপাহৰিব তাত মই এনি টাইম এক্টিভ হৈ থাকোঁ লগতে মই সকলোৰ লগত তাত কথা পাতিবলৈ চেষ্টা কৰোঁ এয়া মোৰ আইডিও দি দিছোঁ আপোনালোকে গৈ ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব পাৰে আৰু যিসকলে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ